কবিতা তোমাক লগ নোপোৱা হ'ল সাবিনা আলী। তোমাক লগ নোপোৱা হ'লে প্ৰেমক কোনোদিনেই সংজ্ঞাকৰণ কৰিব নোৱাৰিলোহেঁতেন প্ৰেম হিচাপে। পিতৃ ভাতৃ আৰু বন্ধুসকলক থিয় কৰাব নোৱাৰিলোহেঁতেন পুৰুষৰ দীঘলীয়া শাৰীবোৰত। তোমাক লগ নোপোৱা হ'লে প্ৰেমৰ মুকুতাবোৰে উঠিব নোৱাৰিলেহেঁতেন বিশ্বাসৰ সূতাডালত। অচিনাকি হাতবোৰত লাগি থাকিলেহেঁতেন সন্ত্ৰাসৰ গোন্ধ। যি হাতবোৰে যিকোনো সময়ত টানি আজুৰি সৰকাই নিব পাৰে দুচকুৰ সপোনবোৰ। তোমাক লগ নোপোৱা হ'লে প্ৰশান্তিৰ স্পন্দনবোৰেৰে অভিজ্ঞ নহলহেঁতেন মোৰ হৃদয়। অনুভৱৰ নিসংগ কক্ষত বিচৰণ নকৰিলেহেঁতেন এই অনামী শিহৰণ। বিশ্লেষণ কৰিব নোৱাৰিলেহেঁতেন হৃদয়খন অনুভূতিৰ অলিখিত পাঠ। তোমাক লগ নোপোৱা হ'লে অসত্য হৈ ৰলহেঁতেন এটি সত্য। আৰু ভিৰৰ মাজৰ পৰা অজানিতে যে কোনোবা হৈ যাব পাৰো হৃদয়ৰ একাংশ। সেইজনৰ মাজতে হঠাৎ কেন্দ্ৰীভূত হৈ যাব পাৰে আৰু এটি জীৱন।